নমস্কাৰ assamese educational Gyan YouTube channel সকলকে স্বাগতম জনাইছো মই অনুপম দাস এসিস্ট্যান্ট টিচার আজি ন্যাশনাল পেনশন সিস্টেম সমকৈ NPS ৰ বিষয়ে আলোচনা কৰিম ইতিমধ্যে আপোনালোক এটো জ্ঞাতই যে অসমৰ যি সকল কৰ্মচাৰী কেন্দ্ৰীয় চৰকাৰৰ অধীনস্থই হওক বা অসম চৰকাৰৰ অধীনস্থই হওক বা ভাৰতবৰ্ষৰ বিভিন্ন ৰাজ্যৰ যি ৰাজ্যিক কৰ্মচাৰী সকল আছে ইতিমধ্যে এই ৰাজ্যিক কৰ্মচাৰী সকলৰ বাবে সুকিয়া কৈ সেই ৰাজ্যসমূহৰ NPS প্ৰৱৰ্তন কৰা হৈছে কৰ্মচাৰী সকলৰ কাৰণে ইতিমধ্যে অৱসৰকালীন সময়ছোৱাত পাৰ কৰিবৰ কাৰণে ইতিমধ্যে যি নেশনাল পেনশন সিস্টেমৰ ব্যৱস্থা কৰিছে এই নেশনাল পেনশন সিস্টেমৰ তীব্ৰ বিৰোধিতা বিভিন্ন সময়ৰ পৰা কৰি অহা দেখা গৈছে কাৰণ পুৰণা অৰ্থাৎ ওল্ড পেনশন সিস্টেম আনিবৰ কাৰণে বা পুনৰ প্ৰৱৰ্তন কৰিবৰ কাৰণে অসম তথা ভাৰতবৰ্ষৰ সকলো কৰ্মচাৰীয়ে ইতিমধ্যে বিভিন্ন সময়ত প্ৰতিবাদ কৰা দেখা গৈছে যাতে অৱসৰকালীন সময়ছোৱাত এজন কৰ্মচাৰীয়ে ওল্ড পেনশন সিস্টেমৰ অধীনত মাহিলী যি পেনশন পোৱাৰ সুবিধা আছে সেই সুবিধা খুব ভাল বুলি ইতিমধ্যে গণ্য কৰা হৈছে বা সকলোৱে ভাবি লৈছে সেই গতিকে নিউ পেনশন সিস্টেম অৰ্থাৎ নেশনাল পেনশন সিস্টেম NPS ৰ ইতিমধ্যে তীব্ৰ বিৰোধিতা সময় কৰা দেখা গৈছে আজিও এক বিৰোধিতাৰ বিষয়ে আলোচনা কৰিম NPS বাতিলৰ দাবীত আন্দোলনৰ হুংকাৰ কলেজ শিক্ষক সন্থা NPS কৰ্মচাৰী সভা ইতিমধ্যে প্ৰকাশিত প্ৰাপ্ত বাতৰি অনুসৰি অসম কলেজ শিক্ষক সন্থাৰ কেন্দ্ৰীয় কাৰ্যালয়ত সদৌ অসম চৰকাৰী NPS কৰ্মচাৰী সন্থা আৰু অসম কলেজ শিক্ষক সন্থাৰ ৰাজ্যিক প্ৰতিনিধিৰ এক অনানুষ্ঠানিক সভা আজি অনুষ্ঠিত হয় অসম কলেজ শিক্ষক সন্থাৰ হৈ সভাপতি বিশ্বজিৎ ভূঞা সাধাৰণ সম্পাদক ডক্টৰ হিমাংশু মৰল আৰু সদৌ অসম চৰকাৰী NPS কৰ্মচাৰী সন্থাৰ হৈ সভাপতি অচ্যুতানন্দ হাজৰিকা আৰু উপসভাপতি ডক্টৰ জ্যোতিষ গোস্বামীয়ে নেতৃত্ব দিয়া আলোচনাত দুয়োটা সংগঠনে ৰাজ্যত NPS বাতিল অৰ্থাৎ NPS ব্যৱস্থা বাতিল কৰি পুৰণি পেনশন নীতি পুনৰ বহাল ৰখাৰ দাবী ইতিমধ্যে জনাইছে কোভিড পৰিৱেশ সুস্থ হলি অসমৰ সকলো কৰ্মচাৰী সন্থা সংঘক একগোট কৰি ৰাজ্যৰ প্ৰতিজন কৰ্মচাৰীলৈকে লগত লৈ এক শক্তিশালী আন্দোলন গঢ়ি তোলা দুইটা সংগঠনৰ ইতিমধ্যে তেওঁলোকে সিদ্ধান্ত গ্ৰহণ কৰিছে এই ক্ষেত্ৰত শীঘ্ৰে ৰাজ্যৰ সকলো কৰ্মচাৰী সন্থা সংঘৰ প্ৰতিনিধিৰ এক আলোচনা অনুষ্ঠিত কৰিবলৈ সন্থাই ইতিমধ্যে সহমত পোষণ কৰিছে ইতিমধ্যে কলেজ শিক্ষক সন্থাৰ যি NPS বাতিলৰ দাবীত তীব্ৰ আন্দোলন হুংকাৰ কৰিছে ই এটা মাত্ৰ উদাহৰণে অসমৰ বিভিন্ন কৰ্মচাৰী আছে সেই কৰ্মচাৰীসকলৰ বিভিন্ন দল সংগঠন আছে সেই দল সংগঠন অৰ্থাৎ যি সন্থা গঠন কৰি থৈছে সেই সকলো সন্থাই অৰ্থাৎ অসমৰ সকলো কৰ্মচাৰী ইতিমধ্যে NPS যি নতুন নিউ পেনশন সিস্টেম ইতিমধ্যে লাগু কৰা হৈছিল 2005 চনৰ পৰা কি 2005 চনৰ পৰা নিউ পেনশন সিস্টেমৰ অধীনত অসমৰ যি সকল কৰ্মচাৰী আছে অৱসৰকালীন সময়ত তেওঁলোকে মাহিলী যি বেতন পাব লাগে অৱসৰ সময়ছোৱাত সেই অৱসৰৰ সময়ছোৱাত মাহিলী বেতনৰ পৰা বঞ্চিত হৈ তেওঁলোকে এককালীন বা আৰ্থিক সাহায্য যি লাভ কৰিব বা তেওঁলোকৰ যি হাছতীয়া ইতিমধ্যে কৰ্মৰত অৱস্থাত যি দৰমহাৰ প্ৰাপ্য অংশ জমা কৰি থৈছিল সেই অংশই পাব কিন্তু মাহিলী বেতনৰ পৰা তেওঁলোকে বিৰত থাকিব লাগিব এনে ধৰণৰ কিছুমান অসুবিধাজনিত কিছুমান কাৰণ বহত নিউ পেনশন সিস্টেম বাতিল কৰি ওল্ড পেনশন সিস্টেম প্ৰৱৰ্তন কৰিবৰ কাৰণে সেই সুদীৰ্ঘ সময়ছোৱাত ইতিমধ্যে দাবী জনাই আছে প্ৰতিবাদ জনাই আহিছে আজিও ইয়াৰ ব্যতিক্ৰম নহয় আজিৰ বাতৰিটো অৰ্থাৎ আজিৰ এই খবৰটো মাত্ৰ এটা উদাহৰণে এই ভিডিঅ'ৰ যোগেদি আপুনি যদি এজন অসমৰ কৰ্মচাৰী হয় আপুনি নিউ পেনশন সিস্টেম বিচাৰিছে না ওল্ড পেনশন সিস্টেম বিচাৰিছে আপুনি প্লিজ কমেন্ট কৰিব আগন্তুক দিনত আমি এনেদৰে এই খবৰখিনি আগবঢ়াই লৈ গৈ আপোনালোকৰ যি মতামত সেই মতামতখিনি পুনৰ আলোচনা কৰিবৰ কাৰণে চেষ্টা কৰিম আশা ৰাখিছো আজিলৈ এই ভিডিঅ'টো ইমানতে সামৰণি মাৰিছো নিশ্চয় এই বাতৰিটোৰ দ্বাৰা আপোনালোক লাভান্বিত হ'ব আৰু নিশ্চয় লক্ষ্যবিন্দুত উপনীত হ'ব পাৰিব বুলি আশা ৰাখি পুনৰ ধন্যবাদ জনাই ইমানতে আজিৰ ভিডিঅ'ৰ পৰা বিদায় মাগিছোঁ